সকল আসাম মাস্টার জব ইউটিউব চ্যানেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। দেখা পাইছে IAF ইণ্ডিয়ান এয়াৰফৰ্চৰ ৰিক্ৰুইটমেণ্ট ওলাইছে, 85টা পদৰ খালী আছে। আপোনালোকে যদি এতিয়ালৈকে নটিফিকেশ্যনটো পোৱা নাই, সম্পূৰ্ণ ভিডিঅ'টো চাওক আৰু কেনেধৰণে এপ্লাই কৰিব সকলো বিষয়ে ক'ম। ভিডিঅ'টো সম্পূৰ্ণ চাওক আৰু ছাইডৰ নটিফিকেশ্যন বেলটো ক্লিক কৰি যাওক, যাতে সোনকালে আপোনালোকে কোনো জবৰ ৰিলেটেড নটিফিকেশ্যন পাই থাকিব পাৰে। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, অতি সোনকালে চেনেলটো ছাবস্ক্ৰাইব কৰি যাওক। ইয়াক আমি কৈ দিম কি কি পোষ্ট ওলাইছে। আপুনি দেখা পাইছে কুকত অৰ্ডিনেৰী গ্ৰেডত ওলাইছে, 5টা পদ ওলাইছে, খালী আছে। ইয়াত আপুনি মেট্ৰিক পাছ কৰিলেই হ'ল আৰু এবছৰ আপোনাৰ চাৰ্টিফিকেট লাগিব বুলি কৈছে, ৱৰ্ক এক্সপিৰিয়েঞ্চ লাগিব বুলি কৈছে। মেছ ষ্টাফত ওলাইছে 9টা পোষ্ট, ইয়াত আপোনালোকৰ মেট্ৰিক পাছ কৰিলেই হ'ল বুলি কৈছে, এবছৰৰ এক্সপিৰিয়েঞ্চ লাগিব বুলিও কৈছে। তাৰপিছত মাল্টি টাস্কিং ষ্টাফত 18টা পদ খালী আছে দেখা পাইছে ইয়াত, ইয়াত আপোনালোকৰ মেট্ৰিক পাছ হ'লেই হ'ল আৰু এবছৰৰ এক্সপিৰিয়েঞ্চ লাগিব ইয়াতো। তাৰপিছত হাউচ কিপিঙতো আপোনালোকৰ দেখা পাইছে হাউচ কিপিঙৰ ষ্টাফত 15টা পদ খালী আছে, ইয়াতো আপুনি মেট্ৰিক পাছ কৰিলেই হ'ল আৰু আপুনি ইয়াত কোনো ধৰণৰ এক্সপিৰিয়েঞ্চৰ দৰকাৰ নাই বুলি কৈছে। তাৰপিছত হিন্দী টাইপিষ্টৰ 3টা পদ খালী আছে, ইয়াত 12 পাছ কৰিব লাগিব বুলি কৈছে আৰু আপুনি কম্পিউটাৰ টাইপিং জানিব লাগিব বুলি কৈছে। আৰু লৱাৰ ডিভিজন ক্লাৰ্কৰ একেই, হাই ছেকেণ্ডেৰী পাছ কৰিলেই হ'ল আৰু আপোনালোকৰ টাইপিং স্পীড থাকিব লাগিব। ষ্ট'ৰ কিপাৰ ওলাইছে, 12 পাছ কৰিলে হ'ল বুলি কৈছে, আপোনাৰ এক্সপিৰিয়েঞ্চ লাগিব বুলি কৈছে। হেৰি ষ্ট'ৰ একাউণ্টছৰ এক্সপিৰিয়েঞ্চ লাগিব বুলি কৈছে, পাব্লিক বা প্ৰাইভেট ছেক্টৰত। তাৰপিছত ইয়াত দেখা পাইছে কাৰ্পেণ্টাৰ 3টা পদ খালী আছে, 10 পাছ কৰিলে হ'ল বুলি কৈছে আৰু 10 পাছ কৰিব লাগিব আৰু কোনো ট্ৰেইনিং ইনষ্টিটিউটৰ পৰা কোনো হেৰিৰ পৰা আপোনাৰ চাৰ্টিফিকেট থাকিব লাগিব বুলি কৈছে। তাৰপিছত পেইণ্টাৰৰ এটা পোষ্ট ওলাইছে, 10 পাছ কৰিব লাগিব বুলি কৈছে। তাৰপিছত ষ্টেফেন ষ্ট'ৰত 15টা পদ খালী আছে, গ্ৰেজুৱেট হ'ব লাগিব বুলি কৈছে, ইয়াত দেখা পাইছে আপোনালোকে ইয়াত গ্ৰেজুৱেট হ'ব লাগিব বুলি কৈছে আৰু আপুনি ষ্ট'ৰত থকাৰ আপোনাৰ এক্সপিৰিয়েঞ্চ ৰাখিব লাগিব বুলি কৈছে। চিভিলিয়ান মেকানিকেল ট্ৰেন্সপৰ্টৰ 3টা পদ খালী আছে, ড্ৰাইভাৰৰ হয়তো দেখা পাইছে চিভিলিয়ান মেকানিকেল ট্ৰেন্সপৰ্ট ড্ৰাইভাৰ 3টা পদ খালী আছে, মেট্ৰিক পাছ লাগিব বুলি কৈছে আৰু আপোনাৰ লাইচেঞ্চ লাগিব, লাইট হেভি ভাৰ্চেলৰ যিটো চাৰ্টিফিকেট লাগিব বুলি কৈছে আৰু এক্সপিৰিয়েঞ্চ লাগিব বুলি কৈছে 2 বছৰৰ। তাৰপিছতে ইলিজিবল ক্ৰাইটেৰিয়াত দেখা পাইছে আপোনালোকে এজ লিমিটৰ বিষয়ে কৈছে, ইয়াত আপোনাৰ যদি 18ৰ পৰা 25 বছৰ বয়স হৈ গৈছে তেনেহ'লে আপুনি ইয়াত এপ্লাইটো কৰিব পাৰিব। এজ ইলেকশ্যনবোৰ দিয়া আছে আপোনালোকে দেখা পাইছে, 3 বছৰ দিয়া আছে OBC যিসকল কেণ্ডিডেট তেওঁলোকৰ বাবে, 5 বছৰ দিয়া আছে SC আৰু ST ৰ বাবে, 10 বছৰ দিয়া আছে আপোনাৰ ফিজিকেল হেণ্ডিকেপ যিসকল হয় তেওঁলোকৰ বাবে। ছিলেকশ্যন যিটো প্ৰচেছ হয় সেই প্ৰচেছটো কেনেধৰণে হ'ব ইয়াত কৈ দিছে দেখা পাইছে আপোনালোকে, ইয়াত সকলোখিনি আপোনালোকে ইলিজিবল যিখিনি হয় তেওঁলোকে এপ্লাই কৰাৰ পিছত ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি বিচাৰি চাই ল'ব তেওঁলোকে। তাৰপিছত কৈছে যে ৰিটেন টেষ্ট পতা হ'ব, ৰিটেন টেষ্ট পতাৰ পিছতে আপোনালোকৰ ৰিটেন টেষ্টত কি কি চাব দেখা পাইছে আপোনালোকে, ইণ্টেলিজেঞ্চ, জেনেৰেল ইণ্টেলিজেঞ্চ ৰিজনিং হ'ব, নিউমেৰিকেল এটিটিউড আৰু হ'ব আপোনাৰ জেনেৰেল ইংলিছ আৰু জেনেৰেল এৱাৰনেছৰ ওপৰত হ'ব বুলি কৈছে। কুৱেশ্যন পেপাৰ এনচাৰ ইংলিছ আৰু হিন্দীত আহিব বুলি কৈছে। তাৰপিছত আপোনালোকৰ যিসকল ছিলেক্ট হ'ব তেওঁলোকক শ্বৰ্টলিষ্ট কৰা হ'ব, শ্বৰ্টলিষ্ট কৰাৰ পিছত আপোনালোকৰ ইয়াত যিখিনি বেলেগ বেলেগ টেষ্ট হয় সেই টেষ্টখিনি পতা হ'ব বুলি কৈছে আপোনালোকে। ইয়াত দেখা পাইছে কেনেদৰে এপ্লাই কৰিব, ইয়াত চাওক আপোনালোকে কেনেদৰে এপ্লাই কৰিব দিয়া আছে। আপোনালোকে ইয়াত অফলাইনভাৱে এপ্লাই কৰিব লাগিব, অফলাইন এপ্লাই কৰাৰ আগতে দেখা পাইছে ইয়াত 30 দিন দিয়া আছে লাষ্ট ডেট, অৰ্থাৎ এইটো এডভাৰটাইজমেণ্ট ডিটেইলছটো আপোনাৰ কোন তাৰিখে ওলাইছিলে ইয়াত চাওক, এডভাৰটাইজমেণ্ট ডেট অফ এডভাৰটাইজমেণ্ট ডিটেইলছ দিয়া আছে দেখা পাইছে আপোনালোকে। ইয়াত 24 টু 37 অৰ্থাৎ জুলাই 30 জুলাই 24 জুলাই বা 30 জুলাইৰ ভিতৰত ধৰা হ'ব আৰু তেতিয়াৰ পৰা আপোনালোকে ইয়াত 30 দিনৰ ভিতৰত ইয়াত এপ্লাইটো কৰিব লাগিব বুলি কৈছে। আপোনালোকৰ যিটো ইয়াত এডভাৰটাইজমেণ্ট ডিটেইলছটো হয় সম্পূৰ্ণ এডভাৰটাইজমেণ্ট ডিটেইলছটো ইয়াত এমপ্লয়মেণ্ট নিউজ বা ৰোজ সমাচাৰ দিয়া আছে, কিন্তু মই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম, আপোনালোকে তাৰ পৰা এডভাৰটাইজমেণ্ট ডিটেইলছটো ডাউনলোড কৰি ল'ব পাৰিব। তাৰপিছত দেখা পাইছে আপোনালোকৰ যিখিনি বিচৰা হয় আপোনালোকৰ যদি কোনো ধৰণৰ হেৰি হয় মানে SC ST কেটাগৰীত পৰে তেনেহ'লে আপোনালোকৰ চাৰ্টিফিকেটসমূহ দিব লাগিব তাত। তাৰপিছত ইয়াত OBC MOBC চান দিব লাগিব বুলি কৈছে। আপুনি যিখিনি ডকুমেণ্টছ তাৰ লগত দিব সেই সকলোখিনি ডকুমেণ্টছ আপোনালোকৰ ছেল্ফ এটেষ্ট থাকিব লাগিব বুলি কৈছে, সকলোখিনি ডকুমেণ্টতে ছেল্ফ এটেষ্ট থাকিলেহে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াত লাষ্ট ডেট দিয়া আছে দেখা পাইছে আপোনালোকে, এডভাৰটাইজমেণ্ট ডিটেইলছ আপোনালোকে ইয়াৰ পৰা ডাউনলোড কৰি ল'ব পাৰে আৰু এখন যিখন ফৰ্ম পাব সেই ফৰ্মখন এপ্লিকেশ্যনত গ'লে পাব, তলত ফৰ্মখন আছে আৰু এডভাৰটাইজমেণ্ট ডিটেইলছ ডাউনলোড কৰি ল'ব পাৰিব।
এনেধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিব পাৰে। চেনেলটো অতি সোনকালে ছাবস্ক্রাইব কৰক আৰু ছাইডৰ যিটো ন'টিফিকেশ্যন বেল আছে সেইটো ক্লিক কৰি যাওক যাতে কোনো ধৰণৰ ন'টিফিকেশ্যন মিছ নহয়। ধন্যবাদ।